দৰিকা দিচাং আৰু দিৰৈ নদীয়ে শিৱসাগৰ জিলাৰ বেদবাৰীৰ মোজা বকতা মজাত বিস্তৰ ক্ষতিসাধন কৰিলে বৰ্তমান পানী শুকালে তথা বানপানী বৰ্তমান কমিলে কিন্তু খেতিয়কসকলৰ দুখ দুৰ্দশা অন্ত নপৰিলে কাৰণ বানপানীয়ে বিধ্বস্ত কৰি থৈ গ'ল বেতবাৰী মোজা বকতা মোজাৰ শ বিঘাত কৰা খেতি ভূমি বৰ্তমান যিবিলাক ৰোৱা ৰুইছিলে মই সেইবিলাকৰ বৰ্তমান দৃশ্য দেখুৱাব বিচাৰিছোঁ সেয়া হৈছে বেতবাৰী মোজাৰ দৃশ্য এই ইয়াত যিবিলাক ৰোৱা আছিলে এইবিলাক পথাৰত শ শ বিঘা ভূমিত মানুহে খেতিয়কসকলে ৰুই শেষ কৰিছিলে কিন্তু এসপ্তাহৰ ওপৰত দৰিকা নদী দৰিকা নদীৰ বানপানীয়ে ইয়াত বুঢ়াই ৰাখিছিলে এই ৰোৱাসমূহ যাৰ বাবে বৰ্তমান পানী শুকোৱাৰ পিছত এই ধৰণৰ গেলি সম্পূৰ্ণ নষ্ট হৈ গৈছে ইয়াত দেখিছে শ বিঘা ভূমিত কৰা ৰোৱা ৰুৱতি পথাৰ বৰ্তমান এই ধৰণৰ বিধ্বস্ত হৈ পৰিলে যাৰ বাবে পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে খেতিয়কসকলৰ কাৰণ এতিয়া ভাদ মাহৰ মাজভাগ পালেহি বৰ্তমান কঠীয়া সিঁচি পুনৰ ৰুবলৈও সময় নাই যাৰ বাবে এইসকল খেতিয়ক খেতিয়কে বৰ্তমান হাহাকাৰ কৰিবলগীয়া হৈছে মই পোনপ্ৰথমে এগৰাকী জ্যেষ্ঠ খেতিয়ক খেতিয়ক আছে তেওঁৰ পৰা জানিব বিচাৰিম পুৰা কি হ'ব আমাৰ গোটেই বেতবাৰী দগাঁৱৰ মানে ৰাইজে এতিয়া পানী ধাৰ নচোৱা অৱস্থা হৈছে কাৰণ গোটেই পথাৰ মানে যিমানখিনি ৰুই শেষ কৰিছিলে এতিয়া মানে কঠীয়া পাবলৈও নাই গোটেই মাৰি শেষ কৰিলে

কিবা আমাক সাহায্য দিয়ে নহলে কি কব আপোনালোকৰ খেতি চহা তহা পৰি মেলি গোটেইখন নষ্ট কৰিছে বিনষ্ট কৰিছে এতিয়া ক্ষতিপূৰ্ণ যি দিয়ে চৰকাৰৰ ফালৰ পৰা ইয়াত কিমান খেতিয়কৰ ডুবিলে আধাফাল নায়েই গাওঁখন নাহেই সম্পূৰ্ণ গাওঁখন নাই ইয়াত আপোনালোকৰ পানীয়ে মাৰিলে পানীয়ে মৰাৰ পাছত এতিয়া আকৌ পোকে ধৰিছে পোকে খাই অৱস্থা বিলাকৈ নিছে বুলি এতিয়া এইবিলাক গেলি গৈছে আকৌ জীয়াৰ সম্ভাৱনা আছে জানো আকৌ ৰ'দ দিব আৰু এতিয়া ৰ'দ দিব মৰি যাব সমানে আৰু মানে এতিয়া ভাল খেতি নহয় আৰু হয় এতিয়া এফালে যিবিলাক সজাল ধৰা ৰোৱা বৰ্তমান বাচি আছে সেইবিলাকতো চৰহা পোকৰ উপদ্ৰৱে তাণ্ডৱ সৃষ্টি কৰিছে সম্পূৰ্ণ নষ্ট কৰি পেলাইছে আৰু যিবিলাক ক'ত সজাল ধৰা ৰোৱা আৰু আনফালে এফালে চৰহা পোকে নষ্ট কৰিছে আনফালে এয়া দেখুৱাইছোঁ পানীয়ে সম্পূৰ্ণ ডুবাই থোৱাৰ ফলত বৰ্তমান যিহেতু পানী শুকালে কিন্তু এসপ্তাহ ধৰি পানীত ডুবি আছিলে বাঁহনি পানীত যাৰ বাবে বৰ্তমান পানী শুকোৱাৰ পিছতে এনেধৰণে ওলাই পৰিছে ৰোৱাসমূহ আৰু সম্পূৰ্ণ গেলা অৱস্থাত এয়া দেখুৱাইছোঁ এইবিলাকত সম্পূৰ্ণ ৰোৱা আছিলে কিন্তু সেই ৰোৱাসমূহ সম্পূৰ্ণ বৰ্তমান মৰি গ'ল আৰু যিবিলাক আছে সেইবিলাকো গেলি গেলি গৈছে যাৰ বাবে খেতিয়কে ইয়াৰ বেতবাৰী মজাৰ আৰু খামুন অঞ্চলৰ খেতিয়কে বৰ্তমান হাহাকাৰ কৰিছে অনাগত সময়ত কৃষি বিভাগে ইয়াৰ বাবে কি পদক্ষেপ ল'ব সেয়া কিন্তু লক্ষণীয় হ'ব কাৰণ অহা এবছৰলৈ এই খেতিয়কসকলে যে হাহাকাৰ কৰিব লাগিব এমুঠি চাউলৰ বাবে তাৰ বাবে নিশ্চিত সেয়া কাৰণ শিৱসাগৰ বেতবাৰী মজাই হওক বা বকতা মজাই হওক নব্বৈ শতাংশ লোকেই আচলতে কৃষিৰ ওপৰত নিৰ্ভৰশীল কিন্তু এই খেতিয়কসকলৰ অৱস্থা বৰ্তমান পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে বানপানীয়ে বিধ্বস্ত কৰি থৈ যোৱাৰ ফলত